নমস্কাৰ স্কুল কোচিং বোৰ্ডলৈ স্বাগত জনাইছোঁ। ইয়াত মই অসমীয়া মাধ্যমৰ গণিত বিষয়ৰ কিছুমান কুৱেশ্যন আনচাৰ ডিছকাশ্যন কৰিম। আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব। আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো হিট কৰক যাতে মোৰ আগন্তুক ভিডিঅ'বোৰৰ বিষয়ে আপোনালোকে জানিব পাৰে। ধন্যবাদ। ছ' নমস্কাৰ স্কুল কোচিং পইণ্টলৈ স্বাগত জনাইছোঁ। আজি আমি দশমমান শ্ৰেণীৰ ক্লাছ টেনৰ বহুপদ চেপ্টাৰটোৰ আমি এটা কুৱেশ্যন, ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিম। কুৱেশ্যনটো হ'ল শূন্যৰ সংখ্যা ওলোৱা। ছ' ইয়াতে আমি কিছুমান গ্ৰাফ দেখিবলৈ পাইছোঁ। ছ' এই লেখবোৰত আমি শূন্যৰ সংখ্যা ওলাব লাগিব। ছ' তাৰ কাৰণে মই সবতছে এটা সহজ উপায় আজি এটা শিকাবলৈ লৈছোঁ। ছ' শূন্যৰ সংখ্যা যেতিয়া আমাৰ গ্ৰাফ দিয়া থাকে, যেতিয়া আমাৰ লেখ দিয়া থাকে কুৱেশ্যনত, তেতিয়া আমি শূন্যৰ সংখ্যা ওলোৱাৰ সহজ উপায় হ'ল সেই লেখডালে বা সেই গ্ৰাফডালে এক্স অক্ষত, এক্স এক্সিছত কিমানবাৰ ই কাটিছে, তাৰমানে কিমানবাৰ ইণ্টাৰচেক্ট কৰিছে, তাৰমানে যিটো আমাৰ লেখ দিয়া থাকিব, যিটো আমাৰ লেখ নাইবা গ্ৰাফ দিয়া থাকিব, সেই গ্ৰাফটোৱে এক্স অক্ষক তাৰমানে এক্স এক্সিছ, এক্স অক্ষক কিমানবাৰ কাটিছে, সেইটোৱে হ'ব শূন্যৰ সংখ্যা। ছ' এই কুৱেশ্যনটোত প্ৰথম যিটো আমি লেখ লৈছোঁ, এই চিত্ৰটো আমি দেখিবলৈ পাইছোঁ, ইয়াতে লেখডাল, এইডাল লেখ, আৰু এই লেখডালে এক্স অক্ষত কিমানবাৰ কাটিছে, এবাৰো কাটা নাই, এই লেখডালে এক্স অক্ষত এবাৰো কাটা নাই, তাৰমানে ইয়াতে শূন্যৰ সংখ্যা হ'বগৈ জিৰ', তাৰমানে ইয়াতে আমি কোনো শূন্য নাপাওঁ, কাৰণ ইয়াতে লেখডালে এক্স অক্ষত কোনো এটা বিন্দুতে ই কাটা নাই। ঠিক তেনেদৰে তাৰমানে ইয়াতে শূন্যৰ সংখ্যা হ'ব জিৰ'। ছ' আমি যদি দ্বিতীয় চিত্ৰটোলৈ যাওঁ, এই দ্বিতীয় লেখটোত আমি দেখিবলৈ পাওঁ এই লেখডালে এক্স অক্ষত কিমানটা বিন্দুত কাটিছে, এটা বিন্দুত কাটিছে। ছ' ইয়াতে আমি দেখিবলৈ পাইছোঁ এক্স অক্ষত এই লেখডালে এটা বিন্দুত কাটিছে, সেইকাৰণে ইয়াতে শূন্যৰ সংখ্যা হ'ব ওৱান। কিমানটা শূন্য আছে, এটা শূন্য আছে। ছ' আমি তৃতীয় লেখটোলৈ যাওঁ। ছ' ইয়াতে আমি দেখিবলৈ পাইছোঁ এক্স অক্ষত কিমানটা বিন্দুত কাটিছে, এটা বিন্দু, দুটা বিন্দু, তিনিটা বিন্দু, তিনিটা বিন্দুত লেখডালে এক্স অক্ষত কাটিছে, তাৰমানে ইয়াতে শূন্যৰ সংখ্যা হ'ব, শূন্যৰ মান হ'ব থ্ৰী। ছ' আমি চতুৰ্থ লেখটোলৈ যাওঁ। ছ' এক্স এক্সিছত এক্স অক্ষত কিমানটা পইণ্টত কাটিছে, এটা, দুটা। ছ' ইয়াতে লেখডালে এক্স অক্ষত দুটা বিন্দুত কাটিছে, ছ' সেইকাৰণে ইয়াতে শূন্যৰ সংখ্যা হ'ব টু। এইটো লেখত কেইটা বিন্দুত কাটিছে, এটা, দুটা, তিনিটা, চাৰিটা। ছ' এই যিটো লেখ আছে, এই লেখটোত আমি এক্স অক্ষত কেইটা বিন্দুত কাটিবলৈ দেখিছোঁ, এটা, দুটা, তিনিটা, চাৰিটা, চাৰিটা বিন্দুত এই লেখটোৱে এক্স অক্ষত কাটিছে, তাৰমানে শূন্যৰ সংখ্যা হ'বগৈ চাৰি। এতিয়া আমি লাষ্টৰ লেখটোলৈ যাওঁ। ইয়াতে এক্স অক্ষত কেইটা বিন্দুত কাটিছে, এটা, দুটা, তিনিটা। ছ' ইয়াতে শূন্যৰ সংখ্যা হ'বগৈ তিনি। তাৰমানে ক'ব লাগিলে আমি যদি শূন্যৰ সংখ্যা ওলাব লাগে এনেকুৱা ধৰণৰ কুৱেশ্যনত, ছ' আমি মনত ৰাখিব লাগিব এক্স অক্ষত লেখডালে কিমানটা বিন্দুত কাটিছে। ছ' যিমানটা বিন্দুত এক্স অক্ষত কাটিব সেইটোৱে হ'বগৈ শূন্যৰ সংখ্যা। এতিয়া দ্বিতীয় ভিডিঅ'টোত মই কিছুমান আৰু কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন যিবোৰ পৰীক্ষাৰ কাৰণে খুব বেছি প্ৰয়োজনীয় সেইবোৰ কুৱেশ্যন আমি ডিছকাছ কৰিম। ছ' আজিলৈ ধন্যবাদ।